যাতায়াতৰ ক্ষেত্ৰত যমৰ যন্ত্ৰণা ভোগ কৰিছে গহপুৰ নগৰবাসী। মই বৰ্তমান উপস্থিত আছোঁ গহপুৰৰ 15 নং ৰাষ্ট্ৰীয় ঘাইপথত আৰু কেমেৰা পাৰ্চন সহযোগী আছে। 15 নং ৰাষ্ট্ৰীয় ঘাইপথৰ যি দুৰৱস্থা, ইতিমধ্যে পুখুৰী সদৃশ গাঁতৰ সৃষ্টি হৈছে আৰু বিশ্বনাথ চাৰিআলিৰ পৰা গহপুৰলৈকে 57 কিলোমিটাৰ এই পথছোৱা ইতিমধ্যে যমৰ যন্ত্ৰণা ভোগ কৰিছে যাত্ৰীসকলে। আৰু বৰ্তমান এতিয়া স্কুল কলেজসমূহ খুলিছে আৰু ভীষণ অসুবিধাৰ সন্মুখীন হৈছে ছাত্ৰ ছাত্ৰীসকল। আৰু ইতিমধ্যে টিকে কনষ্ট্ৰাকশ্যনে কাম পাইছিল যদিও লেহেমীয়া গতিৰ কাৰণে তেওঁলোকক টাৰ্মিনেট কৰা হৈছিল। আৰু ইতিমধ্যে হাৰিয়ানাৰ এটা কোম্পানী যে পথ নিৰ্মাণ সংস্থা ধাতুৰলাল কনষ্ট্ৰাকশ্যন প্ৰাইভেট লিমিটেডে পাইছে। ইতিমধ্যে কামৰ নামত কোনো ধৰণৰ যাতায়াতৰ ক্ষেত্ৰত সুচল ব্যৱস্থা কৰি দিয়া নাই হাৰিয়ানা যিটো কোম্পানী। আৰু মোৰ লগত বিভিন্ন দল সংগঠনৰ ব্যক্তি আছে, মই তেওঁলোকৰ পৰা জানিব বিচাৰিম। কওকচোন দাদা, পথটোৰ বিষয়ে কি ক'ব? পথটোৰ বিষয়ে আৰু নতুনকৈ ক'বলগীয়া নাই। ইতিমধ্যে আমি সকলো ৰাইজে গম পায়, গহপুৰবাসী তথা সমগ্ৰ বিশ্বনাথবাসী ৰাইজে গম পায় যে এই 5 বছৰে এই পথ চাৰিলেনযুক্ত পথ নিৰ্মাণৰ নামত বা এক্সপ্ৰেছ হাইৱে নামত NHAI দিছিলে ৰাইজক যি সপোন দেখুৱালে, কিন্তু সেই সপোন হৈ থাকি গ'ল 8 বছৰে। কিন্তু আমাৰ সমগ্ৰ বিশ্বনাথ জিলাবাসী ৰাইজে কিন্তু জীয়াটো ভুগিব লগা হ'ল। আজি আপোনালোকে লক্ষ্য কৰিব যে এই পথছোৱা প্ৰায় 60 কিলোমিটাৰ এই পথছোৱা দুইখন ৰাজ্যৰ মাজত এক সংযোগ স্থাপন কৰিছে আৰু এই পথটো অতি গুৰুত্বপূৰ্ণ পথ। আজি প্ৰায় 8 বছৰে সমগ্ৰ ৰাইজে কিন্তু এই পথৰ নামত কিন্তু জীয়াটো ভুগিছে। আপোনালোকে লক্ষ্য কৰিব, আপোনালোকে জানেই যে ইতিমধ্যে এই পথ নিৰ্মাণকাৰী সংস্থাটোৰ বিৰুদ্ধে বিভিন্ন প্ৰতিবাদ সাব্যস্ত হ'ল। NHAI দিছিলে, টিকে ইঞ্জিনিয়াৰ কাম দিছিলে, টিকে ইঞ্জিনিয়াৰ কাম তেওঁলোকে কৰিব নোৱাৰাৰ বাবে নতুন এক কোম্পানীক বৰ্তমান কাম অৰ্পণ কৰিছে। কিন্তু সেই কোম্পানীও আজি 4 মাহে কোনো ধৰণৰ কামৰ নামত কোনো ধৰণৰ কাম তেওঁলোকে প্ৰাৰম্ভিক কামো তেওঁলোকে আগবঢ়োৱা নাই। বৰঞ্চ তেওঁলোকে এটা কাম কৰিব লাগে প্ৰথমে যে এই পথটো যাতায়াতৰ সুচল ব্যৱস্থা এটা কৰি দিব লাগে, চাইনবোৰ্ডৰ ব্যৱস্থা কৰিব লাগে। বিভিন্ন সময়ত দেখা পোৱা বিভিন্ন এক্সিডেণ্ট হৈছে, গতিকে আমি সকীয়াই দিছোঁ NHAI DCLক এনেকুৱা ধৰণৰ কাম তেওঁলোকে বন্ধ কৰক আৰু অতি শীঘ্ৰে এই পথ নিৰ্মাণ হ'ব লাগিব। অহা সপ্তাহৰ ভিতৰত NHAI DCLৰ ভিতৰত কিন্তু তীব্ৰ গণতান্ত্ৰিক আন্দোলন গঢ়ি তোলা হ'ব। হয়, ধন্যবাদ জনাইছোঁ। আৰু মোৰ লগত একাংশ দল সংগঠনৰ আৰু ব্যক্তি আছে, মই তেওঁলোকৰ পৰা জানিব বিচাৰিম। কওকচোন কি ক'ব এই পথটোৰ বিষয়ে? অত্যন্ত দুৰ্ভাগ্যজনক কথা, এই পথটো আচলতে এনেকুৱা এটা পথ যিটো পথক কিন্তু অসমৰ জীৱন ৰেখা বুলি কোৱা হয়, কিন্তু এনেকুৱা এটা পথটো আজি 8 বছৰে NHAI DCLক দিয়া হ'ল, নামৰ সংস্থাত পথ নিৰ্মাণকাৰী সংস্থাটোক দিয়া হ'ল, কিন্তু আজিলৈকে কিন্তু নিৰ্ধাৰিত সময় আজি মানে ধাৰ্য কৰি দিয়াৰ পিছতো কিন্তু আজি তেনেকুৱা এটা কোনো কামেই হোৱা নাই, কোনো কামৰ পাৰ্চেণ্টেজ ওলাব পৰা নাই। আজি এই পথৰ নামত ইমান গছ কাটি পেলাই উদং কৰিলে, আজি বাৰিষা সময়ত এই পথত কিন্তু মানে পুখুৰী সদৃশ গাঁত হৈ যায় আৰু গৰমৰ সময়ত আকৌ মানে বালিয়ে কিন্তু মানুহক যমৰ যাতনা দেখুৱাই আছে। চৰকাৰে উন্নয়নৰ ফুলজাৰি মাৰিছে সঁচা কথা, কিন্তু পথৰ যিটো কাম তাক ক্ষিপ্ৰতা কৰিবৰ কাৰণে চৰকাৰে কিন্তু কোনো কাম কৰা নাই। কিন্তু আমি চৰকাৰক সকীয়াই দিছোঁ যে অহা 7 দিনৰ ভিতৰত কিন্তু যদি আমি কামৰ কোনো হেৰি নেদেখোঁ, আমি কিন্তু জংগী আন্দোলন ল'বলৈ আমি কিন্তু বাধ্য থাকিম। হয়, নিশ্চয়কৈ ক'ব লাগিব যে 15 নং ৰাষ্ট্ৰীয় ঘাইপথে ইতিমধ্যে জলাকলাক পাইছে গহপুৰবাসী ৰাইজক। আৰু মোৰ লগত আৰু এজন ব্যক্তি আছে, মই তেওঁৰ পৰা জানিব বিচাৰিম। 15 নং ৰাষ্ট্ৰীয় ঘাইপথ যমৰ যন্ত্ৰণা ভোগ কৰিছে ৰাইজে, কি ক'ব? হয় হয়, এইটো সঁচা চৰম দুৰ্ভাগ্যৰ কথা। আজি 8 বছৰেই ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণ সন্থাই আমাৰ 4 লেনযুক্ত পথ বিশ্বনাথৰ পৰা গহপুৰলৈ নিৰ্মাণ কৰিম বুলি তেওঁলোকে কাম লৈ পেলাই আজি 8 বছৰে কামটো সম্পূৰ্ণ নকৰাটো এইটো চৰম দুৰ্ভাগ্যৰ কথা। আৰু তেওঁলোকৰ এই কামখিনি যিখিনি তেওঁলোকে কৰিব পৰা নাই তাৰ বাবে আজি গহপুৰৰ পৰা বিশ্বনাথলৈকে গোটেই ৰাইজে যমৰ যন্ত্ৰণাত ভুগিবলগীয়া আছে। বিভিন্ন ধৰণৰ অঘটন ঘটিছে, বহুত দুৰ্ঘটনা দেখিবলৈ পাইছোঁ, বহুত এক্সিডেণ্ট হৈছে, বহুতো গৰ্ভৱতী মহিলা ইয়াৰ কাৰণে তেওঁলোকে বাটৰ মাজতে তেওঁলোকে প্ৰসূতি কৰিবলগীয়া হৈছে। ইয়াৰ বাবে আমি ধিকাৰ দিছোঁ চৰকাৰক, লগতে ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণ নামৰ যি সন্থা আছে এই সন্থাক আমি ধিকাৰ দিছোঁ। লগতে ইয়াৰ বাবে আমি গোটেই গহপুৰৰ লগতে গোটেই বিশ্বনাথ ৰাইজে ইয়াৰ আমি চৰকাৰক প্ৰতিবাদ কৰি ইয়াক আমি চৰকাৰৰ বিৰুদ্ধে অহা সপ্তাহৰ ভিতৰত এখন জংগী আন্দোলন কৰি পেলাই আমি চৰকাৰৰ বিৰোধিতা কৰিম বুলি আমি আহ্বান জনাইছোঁ। নিশ্চয়কৈ ক'ব লাগিব যে 15 নং ৰাষ্ট্ৰীয় ঘাইপথত ইতিমধ্যে যমৰ যন্ত্ৰণা ভোগ কৰিছে বিশ্বনাথ চাৰিআলিৰ পৰা গহপুৰলৈ 57 কিলোমিটাৰ এই পথ ইতিমধ্যে
বিধ্বস্ত প্রায় হয়েছে। আর এনেদরে গহপুরের বিভিন্ন দল সংগঠনে দাবি করেছে যে অনাগত দিনত এই 15 নং রাষ্ট্রীয় ঘাইপথর যদি সুপরিকল্পিতভাবে নির্মাণ নকরে তেনহলে অনাগত দিনত জঙ্গি আন্দোলনের দরে কার্যসূচী হাতত লব বলে দল সংগঠনে জানাইছে।